হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ। আজি ভিডিঅ'ত এই বিষয়ে আপোনালোকক ক'ম যে আপোনাৰ আধাৰ কাৰ্ডত কোনটো মোবাইল নাম্বাৰ লিংক আছে, কেনেকৈ আপুনি আপোনাৰ মোবাইলৰ পৰা অনলাইন চেক কৰিব পাৰিব। আজি ভিডিঅ'তে সকলো আলোচনা কৰিম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনাৰ মোবাইলত ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব আৰু ইয়াতে আপুনি টাইপ কৰিব উদয়, UDAY উদয় টাইপ কৰি পেলাই আপুনি চাৰ্চ কৰি দিব আৰু প্ৰথমত চাবলৈ পাইছে udoy.gov.in। আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইলত লেংগুৱেজটো ছিলেক্ট কৰিব, ইংলিছ ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰা হোৱাৰ পাছত অলপ তলফালে আহিব। তলফালে আহি পেলাই ইয়াত চাবলৈ পাব, ইয়াত দিয়া আছে ডাউনলোড আধাৰ। ওপৰত চাবলৈ পাইছে আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইলত আৰু এটা পেজ এটা অ'পেন হ'ব। আপুনি আৰু তলফালে আহিব। তলফালে আহি পেলাই ইয়াত চাবলৈ পাব ৰাইট ছাইডত তলত দিয়া আছে, ইয়াত দিয়া আছে চেক আধাৰ ভেলিডিটি। আপুনি ইয়াতে ক্লিক কৰিব। চেক আধাৰ ভেলিডিটিত ক্লিক কৰাৰ পাছত ইয়াত আপোনাৰ আধাৰ নাম্বাৰটো এণ্টাৰ কৰিব, কেপচা এণ্টাৰ কৰিব আৰু আপুনি প্ৰচিডত ক্লিক কৰিব। মই আধাৰ নাম্বাৰ আৰু কেপচা এণ্টাৰ কৰি ল'লোঁ আৰু এতিয়া প্ৰচিডত ক্লিক কৰি দিম। প্ৰচিডত ক্লিক কৰাৰ পাছত অলপ সময় আপুনি ৱেইট কৰিব। তাৰপাছত আপোনাৰ মোবাইলত চাবলৈ পাইছে ইয়াত দিয়া আছে আধাৰ ভেৰিফিকেশ্যন কমপ্লিট আৰু আপুনি অলপ তলফালে আহিব। তলফালে আহি পেলাই চাবলৈ পাব ইয়াত মোবাইল নাম্বাৰ দিয়া আছে, এইটো মোৰ মোবাইল নাম্বাৰটো শ্ব' কৰিছে। ইয়াতে আপোনাৰ মোবাইল নম্বৰটো এনেকুৱা শ্ব' কৰিব, মানে কোনটো মোবাইল নম্বৰ লিংক হৈ আছে যে সেইটো এনেকুৱা ইয়াত শ্ব' কৰিব। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। থেংকছ ফৰ ৱাচিং।